ফুলে সাবতি জীৱন সজাবলে সপোনৰ অগণন ঢৌবোৰে নিতে মনবোৰ পখালি নতুনৰ ৰং সানে সময়ৰ একা বেকা বাটতে যায় আগুৱাই লৈ জুকিয়াই আপোনলে চাই হেঁপাহৰ আকলোৱা আশাতে মন বুজি ৰয় হঠাতে কি হয় সপোনো হেৰাই জুৰি আবেগৰে বান হেঁপাহৰে টান জিৰণি নাই মনতে কৰি অভিমান ভাৱনে উমান বুকুৰ মৰমে দুবাহু মেলি দিবলে আকৌ এবাৰলে আপোনে নমামি নমামীৰ এয়া প্ৰথম ভুল আৰু আমাৰ দায়িত্ব তাইক ক্ষমা কৰি দিয়াটো আমি শিকাই বুজাই তাইক আমাৰ পৰিয়ালৰ এটা অংশ কৰি ল'ব লাগিব নাকান্দিবা ভুলটো আচলতে মোৰেই মই কথাবোৰ বিপুক ক'বই নালাগিছিল ঘৰখনত কোনেও নথকা অৱস্থাত মোৰ লগত কি ঘটে সেয়া আপোনালোকক জনোৱাটো মোৰ দায়িত্ব মই ভুল কৰিছোঁ মা মই নমামীৰ লগত কথা পাতিব লাগিব বেচেৰীজনীয়ে চাগে বহুত কষ্ট পাই আছে তাইক অলপ মৰম দিব লাগিব তেতিয়াহে শান্ত হ'ব বেছিকৈ মৰম কৰাৰ কোনো দৰকাৰ নাই বেছিকৈ মৰম দিলে মূৰৰ ওপৰত উঠিব মোৰ কথা ইমানকৈ কিয় চিন্তা কৰিছা কোন হয় তুমি মোৰ আৰু তোমাক মই বিয়া নকৰালো বুলি তোমাৰ কি মই চিন্তাও কৰিব নোৱাৰিম নোৱাৰা তোমাৰ এতিয়া মোৰ ওপৰত কোনো অধিকাৰ নাই জানো এতিয়া মোৰ কোনো অধিকাৰ নাই কিন্তু মোৰ বাবে তুমি এতিয়া আগৰ মূৰ্ছনাজনী হৈ আছা ভুল বিভানৰো নহয় তোমাৰো নহয় ভুল মোৰ ল'ৰা ইমান বছৰ আগতে যি ভুল কৰিছিল তাৰ পৰিণাম আমি এতিয়াও ভুগি আছো আৰু এতিয়া তুমিও ভুগিবলৈ লৈছা আটাইতকৈ দুৰ্ভগীয়াটো জানো কি কিন্তু তাৰ প্ৰভাৱ আমাৰ জীৱনত পৰিব দিয়া নাই ল'ৰাৰ ভুলৰ শাস্তি মোক দিবলৈ চেষ্টা কৰা নাই চোৱাচোন গিৰিয়েকৰ মাকক তাই সহ্য কৰি আছে পৰিয়ালৰ দুই সদস্যৰ মাজত মতানৈক্য প্ৰত্যেক ঘৰতে হয় সেইটো মই স্বীকাৰ কৰিবই লাগিব কিন্তু মই এইটোও স্বীকাৰ কৰিব লাগিব মই যিমান ধুনীয়াকৈ এইখন ঘৰত চলি আছো কোনো অভাৱ নোপোৱাকৈ আছো সেয়া জানকীৰ মহানতা তুমি এইবোৰ কথা কৈ মোক কি বুজাব বিচাৰিছা মই বুজা নাই তুমি এতিয়া বিবাহিত তোমাৰ মুখৰ পৰা এনেকুৱা কথা মই শুনিব নিবিচাৰোঁ মইতো কোৱা নাই যে মই বিয়া কৰাইছি তোমাৰ লগত সম্পৰ্ক ৰাখিম মইতো পৰকীয়া প্ৰেম কৰিব বিচৰা নাই মাথো অচিনাকি চহৰত দুগৰাকী মানুহ অকলে কেনেকৈ থাকিবা সেইটোহে মোৰ চিন্তা হৈছে তুমি তাইৰ কথা চিন্তা কৰিব নালাগে বিভান মোৰ ছোৱালী সাহসী কাৰণে আজি নতুন জীৱন আৰম্ভ কৰাৰ চেষ্টা কৰিছে নহ'লে তুমি তাইক ধ্বংস কৰিয়ে দিছিলা খুৰী আপুনি মোক আৰু মূৰ্ছনাক কথা পাতিবলৈ দিয়ক তুমি ইয়াৰ পৰা যোৱা মোৰ ছোৱালীৰ গাত তোমাৰ দৰে নিজ প্ৰকৃতিৰ মানুহৰ ছাঁ পৰাটো মই নিবিচাৰোঁ চাওক খুৰী মই কি কৈছো তুমি শুনা নাই অৱশ্যে দোষ তোমাৰ নহয় দোষ তোমাৰ তেজত আছে
তোমাৰ দেউতাই তোমাৰ মাৰাৰ জীৱনৰ সৈতে খেলিলে আৰু এতিয়া তুমি মোৰ ছোৱালীৰ জীৱনৰ সৈতে খেলিবলৈ আহিছা। যোৱা তুমি ইয়াৰ পৰা। তোমাৰ মা কম বস্তু নেকি? মাক যেনেকুৱা অভদ্ৰ ল'ৰাও তেনেকুৱা অভদ্ৰ। মোৰ মাৰ বিষয়ে তেনেকৈ নক'ব। মাক দেউতাক ভাল হ'লেহে সন্তান ভাল হ'ব। কান্দিবলৈ কি হ'ল তোৰ? আহ সোনকালে। মা, আপুনি মোক ক্ষমা কৰি দিব। মই চাগে তেতিয়া আপোনাক তেনেকৈ ক'ব নালাগিছিল। আপুনি এতিয়া আৰু কাকো বেয়া শিক্ষা দিব নোৱাৰে, যেনেকৈ আমি বিভানক বেয়া শিক্ষা দিয়া নাই, তেনেকৈ কিজানি আপোনাৰ ল'ৰাকো আপুনি বেয়া শিক্ষা দিয়া নাছিল। তুমি মোক ক্ষমা খুজিব নালাগে। তোমাক মই বেয়া পোৱাই নাই। কি জানা জানকী, মোৰ ল'ৰাই তোমাৰ মূল্য কেতিয়াও বুজি নাপালে। মোৰ ল'ৰাই কৰা ভুল মোৰ নাতিয়ে নকৰক। বিভান ভাল, বহুত ভাল, কিন্তু মোৰ ল'ৰাৰ গাত থকা দুখবোৰ তাৰ গাতো আছে। একেবাৰে বাপেকৰ দৰে অকৰা খং। মোৰ ল'ৰাৰ অকৰা খংটোৱে তাৰ পৰা সকলো কাঢ়ি লৈ গ'ল। ভয় লাগে, বিভানৰ ক্ষেত্ৰতো মোৰ ল'ৰাৰ দৰে নহয়তো। মই জানিছিলোঁ তুমি মোৰ লগত বেছি টাইম খং কৰি থাকিব নোৱাৰা। হেল্ল', কিয় ফোন কৰিছা বাৰে বাৰে? তাৰমানে এতিয়া মোৰেই ভুল হ'ল। এতিয়াও তই বিভানৰ হৈ মোৰ লগত ওকালতি কৰিবলৈ আহিছ? তুমি জানাইচোন তাৰ খংটো। আৰু আজি প্ৰথমবাৰ সি মোৰ ওপৰত হাত উঠাইছে নেকি? আগতে উঠাইছিল 3বাৰ। কিন্তু মূৰ্ছনা তেনেকুৱা নাছিল। সকলোবোৰ বহুত ভালকৈ বুজি পাইছিল। অৱশ্যে দোষ তোমাৰ নহয়, দোষ তোমাৰ তেজত আছে। তোমাৰ দেউতাই তোমাৰ মাৰাৰ জীৱনৰ সৈতে খেলিলে আৰু এতিয়া তুমি মোৰ ছোৱালীৰ জীৱনৰ সৈতে খেলিবলৈ আহিছা।
নকৰিবাচোন অজানিতে ভুল হৈ গ'ল সৰি ইমান খং নকৰিবাচোন অজানিতে ভুল হৈ গ'ল সৰি মই জানিছিলোঁ তুমি মোৰ লগত বেছি টাইম খং কৰি থাকিব নোৱাৰা হেল্ল' কিয় ফোন কৰিছা বাৰে বাৰে এতিয়া চৰিকৈ কি হ'ব কোৱা আচলতে কি জানা নৱমী তুমি মোক বুজিয়ে নোপোৱা মোৰ জীৱনৰ সকলো কথাই তোমাক মই খুলি কৈছিলোঁ তথাপিও তুমি মোক বুজিবলৈ চেষ্টাই নকৰিলা কিন্তু মোৰ চনা তেনেকুৱা নাছিল সকলোবোৰ বহুত ভালকৈ বুজি পাইছিল সাহস কেনেকৈ হ'ল মোৰ ছোৱালীৰ গাত হাত তুলিবলৈ তুমি তেনেকৈ কিয় ক'ব লাগে মা অঁ তাৰমানে এতিয়া মোৰেই ভুল হ'ল এতিয়াও তই বিভানৰ হৈ মোৰ লগত ওকালতি কৰিবলৈ আহিছ তুমি জানাইচোন তাৰ খংটো আৰু আজি প্ৰথমবাৰ সি মোৰ ওপৰত হাত থৈছে নেকি আগতে উঠাইছিল 3বাৰ তাৰ খংটো যেনেকৈ বেছি তাৰ মৰমটোও বহুত বেছি আৰু কি জানা বিভানক অকল ময়ে চম্ভালিব জানিছিলোঁ তাৰ দুখবোৰ ময়ে লুকুৱাব জানিছিলোঁ আৰু সেই কামটো মোতকৈ ভালদৰে আৰু কোনেও কৰিব নোৱাৰে কিন্তু মোৰ চনা তেনেকুৱা নাছিল সকলোবোৰ বহুত ভালকৈ বুজি পাইছিল মই মূৰ্ছনা আৰু বিভানৰ মাজত আহিছোঁ বিভান আৰু মূৰ্ছনাহে নমামি নহয় দুজন মানুহ যে লগ হয় সিহঁতৰ মাজত যে বিয়া হয় এই সকলোবোৰ ভগৱানৰে পৰিকল্পনা তাক লৈ কেতিয়াও তুমি প্ৰশ্ন নকৰিবা অফিচৰ দৰকাৰী কাম এটাৰ বাবে বিভানৰ মতামতৰ দৰকাৰ আছিল সেইবাবে ঘৰলৈকে আহিবলৈ বিচাৰিছিলোঁ তাই বাধা দিলে ক'লে বিভানৰ গাটো বোলে বেয়া অঁ বিভানৰ গাটো অকণমান বেয়া আছিল আজি ৰাতিপুৱাৰ কথাখিনি দেউতাৰক নক'বা এইখন ঘৰৰ কথা এইখন ঘৰতে থকাটো ভাল আইতা মোক এটা সঁচা কথা কওকচোন কোৱা মই বাৰু বিভান আৰু মূৰ্ছনাৰ মাজত আহিছোঁ নেকি নাই অহা কিয় কিন্তু দুয়ো দেখোন দুয়োকে ভাল পাইছিলে কোনে তোমাৰ মূৰত এইবোৰ কথা সুমুৱাই দিছে কোৱাচোন মই বুজাই দিওঁ শুনা কোৱাচোন আমাক পৃথিৱীলৈ আনিছে কোনে ভগৱানে মাৰি নিব কোনে ভগৱানে আহিছোঁ ক'ৰ পৰা যাম ক'লৈ আমি একো নাজানো তাৰ মানে আমাৰ জীৱনৰ কাহিনীবোৰো আন কোনোবাই নিয়ন্ত্ৰণ কৰি আছে দুজন মানুহ যে লগ হয় সিহঁতৰ মাজত যে বিয়া হয় এই সকলোবোৰ ভগৱানৰে পৰিকল্পনা তাক লৈ কেতিয়াও তুমি প্ৰশ্ন নকৰিবা হয়তো তোমালোক দুয়োটাক একেলগ কৰাই তোমালোকৰ দ্বাৰা এনেকুৱা কিবা কাম কৰাব বিচাৰিছে যাক তোমালোকে এতিয়াও দেখা পোৱা নাই
বিষ্ণু আহা বিভানৰ চাইন দুটামান ল'বলগীয়া আছিল তাতে তেওঁ গাটো বেয়া বুলি শুনি খবৰ এটা ল'বলৈ আহিলোঁ বিভানৰ গা বেয়া মানে ৰাতিপুৱা নমামীয়ে ফোন কৰিছিল তেতিয়া ক'লে অফিচৰ দৰকাৰী কাম এটাৰ বাবে বিভানৰ মতামতৰ দৰকাৰ আছিল সেইবাবে ঘৰলৈকে আহিবলৈ বিচাৰিছিল তাই বাধা দিলে ক'লে বিভানৰ গাটো বোলে বেয়া বিভানৰ গাটো অকণমান বেয়া আছিল এতিয়া ভাল পাইছেনে পাইছে ভাল পাইছে তুমি বহাচোন মই নমামীক পঠিয়াই দিছোঁ কথা পাতিবা আৰু এটা কথা সেইদিনাখন আমাৰ মাজত যিখিনি কথা হ'ল তুমিও পাহৰি যোৱা আৰু ময়ো পাহৰি যাম বহা নমামী তোমাৰ দেউতাৰ আহিছে শুনা আজি ৰাতিপুৱাৰ কথাখিনি দেউতাৰক নক'বা এইখন ঘৰৰ কথা এইখন ঘৰতে থকাটো ভাল নকওঁ মা এইবোৰ কথা মই দেউতাক কেতিয়াও নকওঁ দেউতা খোৱা ইমানবোৰ আনিলি যে তুমি আহিবা বুলি জানিছিলোৱে সেইবাবে বনাইছোঁ খোৱা তুমি এটা কাম কৰিবা কামৰ বাহানালৈ সদায় ইয়ালৈ পাক আহিবা আৰু মই তোমাৰ কাৰণে সদায় কিবা নহয় কিবা বনাই থ'ম বাহানা কিয় লাগে এনেওতো মই আগৰ পৰা এইখন ঘৰলৈ সদায় আহিয়ে থাকোঁ তেনেহ'লে ভালহে ছোৱালী বিয়া দিছা সদায় আহি থাকিবা মই সদায় আহিলে তই আমনি পাবি মই আকৌ কিয় আমনি পাম খুৰা কেতিয়া আহিলে অলপ আগতে তোমাৰ চাইন দুটামানৰ দৰকাৰ আছিল সেইকাৰণে আহিলোঁ প্ৰথমতে আপুনি চাহকাপ খাই লওক তাৰপিছত কথা পাতি আছোঁ তোমাৰ গা বেয়া আছিল বোলে মোৰ গা বেয়া কেতিয়া নমামীয়ে কৈছিল দেখোন কেতিয়া মোৰ গা বেয়া হোৱা দেখিলা তুমি জীবন বিচাৰে আল ফুলে সাবতি জীবন সজাবলে সপোনৰ অগণন ঢৌবোৰে নিতে মনবোৰ অখালি নতুনৰ ৰং সানে সময়ৰ একা বেকা বাটতে যায় আগুৱাই লৈ জুকিয়াই আপোনলে চাই হেঁপাহৰ আকলোৱা আশাতে মন বুজি ৰয় হঠাতে কি হয় সপোনো হেৰাই জুৰি আবেগৰে বান হেঁপাহৰ টান